এইটো টিপছত ৰুলেহে পুলি এটা হেল্ডি হয়। ফাইনেলি আমাৰ ঘৰৰ পিছফালে থকা বাৰীখনো মানে চাফা কৰা কামটো আৰম্ভ কৰি দিছোঁ। আচলতে কেছটো হ'ল কি আমাৰ ইয়াত বান্দৰৰ তামাম উৎপাত। ঘৰৰ ভিতৰত সোমাই একেবাৰে ভাত পানী খাই থৈ যায়হি, মানুহলৈ বাৰী থোৱা ভাত লগতে চৌদঙেও খাই থৈ যায়হি ভাত বান্দৰবিলাক। সেইবাবে মায়ে মই কি কৰিছোঁ, ঘৰৰ পিছফালে এইখিনি চাফা কৰাই পেলাই আমাৰ ঘৰৰ ওচৰত দাদা দুজন মানে চাফা কৰিছে আৰু এইটো এটা বান্দৰ ধৰা গঁৰাল, এইটো চাওক। মই এইটো গঁৰালটোৰ কথাও ভালকৈ ক'ম বাৰু। এই বাৰীখন চাফা কৰি আমি এখন টেঙা বাৰী বনাবলৈ লৈছোঁ ইয়াত। মানে টেঙাটো বান্দৰে নেখায়, সেইকাৰণে ভাবিছোঁ ইয়াত টেঙা বাৰীয়ে বনাই পেলাওঁ। গোটেইফালে চবফালে ৱালেও বেৰা আছে, লগতে গৰু সোমাব নোৱাৰে আৰু টেঙা বাৰীৰ কাৰণে এইখিনি প্ৰস্তুতি চলাই থকা হৈছে। এনেদৰে সৰু সুৰা দুই এটা গাঁতো খান্দি খান্দি গৈ আছে আৰু তেওঁলোকে, লগতে গোটেই জাবৰবিলাক জ্বলাই দিয়া হৈছে। আৰু এইটো ভিডিঅ'ত বান্দৰৰ পৰা ৰক্ষা পোৱাৰ উপায়টো কম, আপোনালোকে চাই থাকিলে গম পাই যাব। এইটো টেঙা পুলি ৰুবলৈ এনেদৰে গাঁত খানা হৈছে আৰু লগতে তামোল পুলিও ৰুই দিয়া হ'ব আৰু মাজে মাজে। নহ'লে মানে আমাৰ ইয়াত উপায় নাই আৰু বেলেগ আপোনালোকে যিয়ে শাক পাচলি কৰক গোটেই বান্দৰে তহিলং দিয়ে। সেইকাৰণে এইবিলাক ৰাবাব টেঙাও আছিলে, এজোপা ডালবিলাক কাটি দিছোঁ, পৰি আছে। লগতে বান্দৰৰ পৰা ৰক্ষা পোৱাৰ উপায়টো আপোনালোকক কম, চাই থাকিব ভিডিঅ'টো। এইবিলাক লগতে টেঙা পুলি এসোপামান আনি থৈ দিছোঁ, দেখুৱাই আছোঁ ৰ'ব আপোনালোকক টেঙা পুলিবিলাক। এইখিনি হৈছে টেঙা পুলিখিনি আমাৰ ওচৰৰ ফাৰ্মাচীহে ওলাইছে, নাৰ্চাৰী এখনৰ পৰা আনিছিলোঁগৈ। নাৰ্চাৰীৰ পৰা আনিছিলোঁগৈ, প্ৰায় 50-60টামান আছে, বেছি নাই টেঙা পুলি। এইকেইটা অলপমান চিডলেছ আছে আৰু বাকীখিনি চিডলেছ নহয়, মানে কি প্ৰজাতিটো মই নাজানো। লগতে এইটো ডালচেনি পুলিও আছে এটা, মানে টেঙাবিলাকৰ মাজত ৰুই দিয়া হ'ব আৰু এইবিলাক দাদাহঁতে আনি লৈছে এনেদৰে। গাঁত চাত খানি আৰু ধুনীয়াকৈ এনেদৰে ৰুই দিয়া হৈছে। আৰু ভিডিঅ'টোত ভিউজ নাহে মই সেইটোও জানো, এটা ধুনীয়া স্মৃতি ৰখি যাব বুলিয়ে মানে ভিডিঅ'বিলাক বনাইছোঁ। আৰু টেঙা পুলিবিলাক এনেদৰে বাচি আছে আৰু আমাৰ যিটো দাই আৰু ধনদাই ধুনীয়াকৈ ৰুই আছে। আচলতে ধনদাই মানে কি হয়, ভালদৰে ৰুবলৈ জানে, সেইকাৰণে তেওঁক দিয়া হয় ৰুবলৈ। মানে আমি ইমান ভালকৈ নাজানো, বাকীকেইজনে মানে আমি যিমানকেইজন আছোঁ এজনেও নাজানো ভালকৈ ধনদা বাহিৰে, সেইকাৰণে মেইন কামবিলাক ধনদাকে দিয়া হয় আৰু কৰিবলৈ। তেওঁৱে ধুনীয়াকৈ ৰুইছে, এইটো চাওক আপোনালোকে। কোনোবাই যদি ভুলক্ৰমে ভিডিঅ'টো চাই আছে তেন্তে আপোনালোকে এই ভিডিঅ'টোৰ পৰাই চাই ল'ব পাৰে আৰু ধনদাই কেনেদৰে ৰুইছে পুলিবিলাক। মই দেখুৱাই আছোঁ ৰ'ব, ক্লিপছ এটা দেখুৱাম বাৰু। মানে আমি নাজানোৱে প্ৰায়বিলাকে, আচলতে ৰোৱাও কিছুমান টিপছ থাকে। আমি যে কওঁ কিছুমান মানুহৰ হাতবিলাক ভাল, আচলতে সেইটো নহয়, তেওঁলোকে ৰোৱাৰ পদ্ধতিটো জানে। আকৌ কৈছোঁ ভুলক্ৰমে যদি কোনোবাই চাই আছে ভালকৈ চাই লওক, এনেদৰে ধুনীয়াকৈ কৰি দিব লাগে, এইবিলাক কৰি দিব লাগে আৰু চাই লওক আপোনালোকে। এইফালে তামোল পুলি সাজু কৰি ৰাখিছে, গাঁতটোৰ ওচৰতে থৈ দিছে ৰুবলৈ, ধনদাই ৰুব ভালদৰে। তাৰ আগলৈ এটা ৰুলে চাগে নেকি, এইটো ৰুলে তেওঁ আৰু মাটিখিনিত সাঁচি আছে। কি কৰিব লাগে তেওঁহে জানে ভালকৈ, তেওঁৱে ৰুইছে আৰু গোটেই পুলিবিলাক। টেঙা পুলিৰ মাজে মাজে তামোল, এইকেইটা কেইবাটা ৰুলে অলৰেডি, আৰু বাকীকেইটা ৰুব আৰু লাহে লাহে। এইটো মাজত এটাত আপোনালোকে দেখি গৈছিলে যে এইটো আছিলে নগা টেঙা পুলি, এইটো অলপমানকৈ ওলাইছিলে। বাকীকেইটা কাজি নেমু আৰু লগতে তামোল মাজে মাজে দি দিয়া হৈছে। নেক্সট ইয়াত চলি আছে লোহাৰৰ কাম। ইহঁতকেইটা মোৰ পেহী ল'ৰা হয়, ওপৰত পূৰা জ্বালাই দিয়া কাম কৰি আছে ইহঁতি। আমি আচলতে এটা পিঞ্জৰা বনাই আছোঁ, মানে মায়ে বনাইছে এইটো স্পেচিয়েলি বান্দৰ আহিব নোৱাৰাকৈ। আমি ইয়াত পূৰা ফেঞ্চিং দি দিম। মইতো আগতে কৈছিলোঁ যে আমাৰ ইয়াত বান্দৰৰ তামাম উৎপাত, মানুহক অকল মাৰিবলৈ বাকী আছেগৈ, লাষ্ট একো বাকী নাই তাহাঁতৰ বান্দৰবিলাকৰ। সেইকাৰণে মানে এটা পিঞ্জৰা নিচিনাকৈ মায়ে বনাই ল'ব আৰু ইয়াত মানে অলপ পিছত আপোনালোকে দেখিব ভিডিঅ'টোত। চবফালে ফেঞ্চিং দি দিম, বান্দৰ যাতে সোমাব নোৱাৰে। ফেঞ্চিঙৰ ওপৰত আকৌ জাল দি দিব লাগিব, নহ'লে পোৱালিকেইটা হ'লেও সোমাই আহিব। গোটেইখিনি দেখাম, ভিডিঅ'টো চাই থাকিব। যদি ভিডিঅ'টো চাই আছে চাই থাকিব, মানে ধুনীয়াকৈ গম পাই যাব আপোনালোকে যে বান্দৰ নাহিবলৈ আমি কি কৰিব লাগিব। আৰু এইটোত পইচা যথেষ্ট খৰচ হৈছে, তথাপিতো আপোনালোকে যদি ঘৰত কৰা শাক পাচলি খাম বুলি ভাবে বান্দৰৰ পৰা ৰক্ষা কৰি পেলাই, তেন্তে এনেদৰে এটা বনাই ল'ব লাগিব, নহ'লে উপায় নাই। আৰু এটা উপায় আছে, আপোনালোকে 24 ঘণ্টাই আৰু বিশেষকৈ আমাৰ ইয়াত আমি য'ত থাকোঁ চব জেগাতে বাৰু বান্দৰ নাই, 24 ঘণ্টাই মানে পূৰা পহৰা দিব লাগিব, জেড প্লাছ চিকিউৰিটি পহৰা দিয়া নিচিনাকৈ। আমি এনেকৈ ট্ৰাই কৰি চাইছোঁ, কি হয় চাওঁ। ভিডিঅ' বনাই গৈ থাকিম বাৰু এইবিলাকৰ ওপৰত, কাৰণ স্মৃতিবিলাক ধৰি ৰাখিবলৈ ভাল লাগে। ইউটিউবত হওক, ফেচবুকত হওক, আজিকালি যিটো এইবিলাক ছ'চিয়েল মিডিয়াত মানে স্মৃতিবিলাক ৰাখিবলৈ ভাল। কিন্তু কেতিয়াবা কি হয়, মোবাইল হওক কম্পিউটাৰত হওক, আমি যিমানেই ছেফলি ৰাখিলেও কেতিয়াবা তাৰ পৰা উৰি যোৱাৰ চান্স থাকে। এইকেইটা হৈছেগৈ আৰু লাহে লাহে বনাই। এইটো বনাওঁতে বহুত দিন লাগিলে, প্ৰায় 10-15 দিন মানে লাগিলে নেকি ষ্টাৰ্টিঙৰ পৰা, তাতকৈ বেছি লাগিলেও কম নাই লগা। ফাইনেলি লাহে লাহে কমপ্লিট হৈছে, ভিতৰটো আপোনালোকক দেখাইছোঁ। আৰু ইয়াৰ বহল আছে প্ৰায় 22 ফুটমান আছে, আৰু দীঘলটো প্ৰায় 36 ফিট আছে। ট্ৰাই কৰি চাওঁ কি হয়,
পিছলৈ জনাই থাকিম বাৰু ভিডিঅ'বিলাকত আৰু ভিডিঅ'বিলাক আপলোড কৰিমেই এনেও। এইটো যথেষ্ট ডাঙৰ হয়, চাওঁচোন কি হয়, পিছলৈ আপডেট দি থাকিম আপোনালোকক।